প্ৰথমতে এয়া চাওক কি ধুনীয়া এখন স্পীড বোট আমাৰ অসমৰ বানপানীৰ সময়ত যদি এনেকুৱা ধুনীয়া এখন ইলেক্ট্ৰিক স্পীড বোট থাকে কিমান সুবিধা হ'ব আপোনালোকে ভাবি চাওক এয়া চাওক দেখিবলৈ পাইছে কি ধুনীয়াকৈ স্পীড বোটখন চলি আছে তো মই আজি এই ভিডিঅ'টোত আপোনালোকক এইটোৱে দেখাম যে এনেকুৱা এখন স্পীড বোট আপোনালোকে নিজে কেনেকৈ ঘৰতে বনাই ল'ব পাৰে আৰু বনোৱাৰ পিছত ইমাজিন কৰক মানে যেতিয়া আপোনাৰ গাঁৱত বানপানী হ'ব এই স্পীড বোটখন লৈ আপোনালোকে ফুৰি আছে আপোনালোকে গমে পায় আমাৰ অসমত কিমান বানপানী হয় গোটেই ঘৰ বাৰী সব ডুবি যায় তেতিয়া এই স্পীড বোটখন হেল্পফুলটো হ'বই লগতে এনজয়মেণ্টটো কিমান হ'ব আপোনালোকে ইমাজিন কৰি চাওক তো বলক মই আপোনালোকক দেখুৱাই দিওঁ যে এই স্পীড বোটখন মই কেনেকৈ বনাইছোঁ প্ৰথমতে আপোনালোকে চাওক এইখন এখন মই প্লাইউড লৈছোঁ এইখন 4 ফুট বাই 6 ফুট এনেকৈ প্লাইউডখন মই কাটি লৈছোঁ তাৰপিছত চাওক তলত মই থাৰ্মকল দিছোঁ 3টা লেয়াৰ এই যে আমাৰ থাৰ্মকলবোৰ থাকে তাৰে 3টা লেয়াৰ এনেকৈ মই দিছোঁ আৰু তাৰপিছত তলত এনেকৈ এটা বাঁহৰ কামি দিয়া আছে আৰু ইয়াতে এই চাওক 1 2 3টা 1 2 3টা ইফালে 3টা এইফালে 3টা ইয়াতে নাট বল্ট মই লগাই দিছোঁ যাতে এই বস্তুটো ভালকৈ এটাচ কৰি ৰাখে তো এইখিনি হ'ল আমাৰ মেইন ফ্ৰেম তলৰ বেছত আমাৰ এইখিনি থাকে এইখিনিৰ কাৰণে আমাৰ স্পীড বোটখন উপঙি থাকিব বাছ এইখিনি কৰিলে আপোনালোকৰ মেইন কামটো হ'ল এইখিনিতে আপোনালোকে যদি মটৰটো নলগাই এইখিনিতে ধুনীয়াকৈ এইখন লৈ নিজে বৈঠাৰ সহায়তে এইখন চলাই থাকিব পাৰিব এতিয়া আহক আমি ইয়াক ইলেক্ট্ৰিক কেনেকৈ বনাম কি ইলেক্ট্ৰিক বনোৱাৰ কাৰণে মানে সি নিজে চলাৰ কাৰণে ইয়াতে কি বস্তুৰ প্ৰয়োজন হ'ব এয়া চাওক ইয়াতে আপোনালোকৰ এটা মেইন যেটো বস্তুৰ প্ৰয়োজন হ'ব সেইটো হ'ল এটা মটৰ ইয়াতে চাওক মই এই মটৰটো ইউজ কৰিছোঁ এইটো এটা 24 ভল্টৰ মটৰ হয় আপোনালোকক যদি কোনোবাই যদি বনাব বিচাৰে আৰু যদি ইয়াৰ লিংক বিচাৰে মোক কমেণ্ট কৰিব মই আপোনালোকক দি দিম আপোনালোকে নিজে চেক আউট কৰি ক্ৰয় কৰি তাৰপিছত লগাব আৰু যদি আপোনালোকে ভাবে যে চিম্পল বোট বনাম তো এনেকৈ বনাই ল'ব আপোনালোকে তো এইখিনিতো বেছৰ হ'ল এতিয়া ডিজাইনিং দেখাওঁ আৰু বাকী যিবোৰ ইয়াতে কম্পনেণ্ট লগোৱা আছে সেইখিনি দেখাওঁ ইয়াতে চাওক এখন পপুলাৰ আপোনালোকে কিনিবও পাৰে বা নিজেও এনেকৈ এখন পপুলাৰ বনাই ল'ব পাৰে আৰু এইটো চাওক মটৰটো কি ধুনীয়াকৈ ইয়াতে এখন কাঠ দিয়া হৈছে দেন মই ভালকৈ জুম কৰি দেখাইছোঁ এয়া চাওক ইয়াতে প্ৰথমতে এখন কাঠ দিয়া হৈছে তাৰপিছত মটৰটো এনেকৈ এংগলৰ সহায়ত লগাই দিয়া হৈছে আৰু এইটো চাইডে এটা চেইন আছে চেইনৰ সহায়ত এই পপুলাৰটো ঘূৰোৱা হৈছে বাছ ইমান চিম্পল তো যি কি নহওক বেলেগ ইমেজ দেখাই আছোঁ আপোনালোকক এয়া চাওক মই ইয়াৰ ডিজাইনিঙৰ কাম কেনেকৈ কৰিছোঁ চাওক প্ৰথমতে এনেকুৱা সৰু আমাৰ যি ৰড থাকে সেই ৰড মই ইয়াতে এনেকৈ ধুনীয়াকৈ দিছোঁ প্ৰথমতে চাওক এই প্লাইখনেৰে এনেকৈ দিছোঁ এনেকৈ বান্ধি দিছোঁ গুণাৰ সহায়ত তাৰপিছত এনেকৈ চিধাকৈ দিছোঁ এনেকৈ চিধাকৈ দিছোঁ ইয়াতে গুণাৰ সহায়ত বান্ধি দিছোঁ ইয়াতে গুণাৰ সহায়ত বান্ধি দিছোঁ চাওক চাৰিওফালে এনেকৈ এটা দিয়া আছে ইয়াৰ কভাৰ বডিৰ কাৰণে আৰু এনেকৈ ইয়াতে এনেকৈ দি আছে ইমান চিম্পল অতি সহজতে আপোনালোকে এইখিনি কৰিব পাৰিব আৰু আমাৰ যিখন স্পীড বোটখন আছে এইখনক ঘূৰাবলৈ কি ব্যৱহাৰ কৰিছোঁ ষ্ট্ৰিংটো কেনেকৈ লগাইছোঁ চাওক চিম্পলকৈ এনেকুৱা এটা চকা ইয়াতে এটা ৰডৰ সহায়ত লগোৱা আছে আৰু ইয়াৰ দ্বাৰা এখন ৰছী টানি দিয়া আছে তো ই যেতিয়া ঘূৰিব এনেকৈ ঘূৰিব এইখন আমাৰ যিখন ৰাডাৰ থাকিব এনেকৈ ঘূৰিব মই দেখাই আছোঁ ৰাডাৰখন সেই ৰাডাৰখন ঘূৰাৰ ফলত ই ধুনীয়াকৈ টাৰ্ণিং লয় এইখন চাওক ৰাডাৰখন এইখন ইয়াতে জাষ্ট এখন চিম্পল ৰাডাৰ বনোৱা আছে এই ৰাডাৰখনে ঘূৰালে এইখন আমাৰ স্পীড বোটখন এনেকৈ ধুনীয়াকৈ ঘূৰি যায় আৰু আপোনালোকে বডিৰ কামটো দেখা পাইছে বডিৰ কামটো এয়া চাওক তাৰপিছত এই গোটেইখিনি কাম হোৱাৰ পিছত ইয়াতে আমাৰ যি প্লাষ্টিক আছে প্লাষ্টিকৰ সহায়ত আঠাৰে লগোৱা হৈছে এণ্ড দেন ৱাটাৰপ্ৰুফ হৈ গ'ল তো তাৰপিছত ধুনীয়াকৈ মানে ইয়াৰ বডিৰ কামখিনি হৈ গ'ল আৰু তো এইখিনি আছিলে এইটো ভিডিঅ'ৰ কাৰণে কেনেকুৱা লাগিছে আপোনালোকক এই স্পীড বোটখন বা এই ভিডিঅ'টো মোক কমেণ্ট কৰি জনাব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপোনালোকে অসমীয়াতে চাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো ফ'ল' এণ্ড ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ' ফাৰ্ডাৰ চোৱাৰ কাৰণে